ইমান ধুনীয়া বুদ্ধি এটা দিছোঁ, আপুনি গোলাঘাটৰ, মই যোৰহাটৰ। আপোনাৰ দুখ দেখি মোৰ কিবা এটা বেয়া লাগিছে। হ'ব হ'ব হ'ব, এতিয়া তেতিয়াহ'লে কি কৰিব লাগিব আৰু? তাকে ভাবিছোঁ ৰ'ব, কি কৰিব পাৰোঁ মই তাকেই চিন্তা কৰি আছোঁ। আৰু শুনা, তুমি 30 টকা লৈ যাবা, খালি বেগ এটা লৈ যাবা, বটল এটা খালি লৈ যাবা, আৰু ৰাতিপুৱা সোনকালে। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।